মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ নিশ্চয় ইতিমধ্যে কোনোবা জিলাত ছমাহলীয়া পৰীক্ষা অনুষ্ঠিত হৈছে যদিও একাডেমিক ক্যালেণ্ডাৰত 23 সেপ্টেম্বৰ তাৰিখৰ পৰা ছমাহলীয়া পৰীক্ষা আছিল কোনোবা জিলাত অনুষ্ঠিত হৈছে তথাপিও যেহেতু তোমালোকে মোক এটা প্ৰশ্ন সুধিছা যে কি ছমাহলীয়া পৰীক্ষাৰ কোনটো চেপ্টাৰৰ পৰা কিমান নম্বৰ আহিব হেতু ভালদৰে কৈ দিলে ভাল আছিল গতিকে মই এই ভিডিওটোৰ জৰিয়তে তোমালোকৰ হাফ ইয়াৰলি এক্সামত কোনটো চেপ্টাৰৰ পৰা কিমান নম্বৰ আহিব সেই কথাটো ক'ব কাৰণে চেষ্টা কৰিম আৰু হাফ ইয়াৰলিত কোন কেইটা চেপ্টাৰ আহিব সেই কথাখিনি কৈ দিব কাৰণে চেষ্টা কৰিম তোমালোকৰ এনুৱেলৰ লগত হাফ ইয়াৰলিটো অকমান ডিফাৰেন্স হ'ব কিন্তু কাৰণ হাফ ইয়াৰলি যেহেতু আধা চেপ্টাৰহে আহিব গতিকে তোমালোকে ভিডিওটো ভালদৰে চাবা আৰু লগৰ বন্ধু বান্ধৱী সকললৈকে ভিডিওটো ফৰৱাৰ্ড কৰিবা প্ৰথমতে মই তোমালোকৰ এছামিজ এই সাবজেক্টৰ কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব হেতু ক'ব কাৰণে চেষ্টা কৰিম অসমীয়া যেহেতু তোমালোকৰ 100 নম্বৰৰ প্ৰশ্ন আহিব ইন্টাৰনেল এসেসমেন্টৰ তোমালোকৰ মাৰ্ক নাথাকে গতিকে তোমালোকে 3 ঘণ্টাত 100 নম্বৰৰ প্ৰশ্ন উত্তৰ কৰিব লাগিব এতিয়া অসমীয়াৰ ক্ষেত্ৰত কোনটো চেপ্টাৰৰ পৰা কিমান নম্বৰ আহিব বা কোন কেইটা চেপ্টাৰ আহিব বা গ্ৰামাৰৰ কিমান নম্বৰ আহিব সেইখিনি তোমালোকে ভালদৰে প্ৰথমতে জানি লোৱা এতিয়া তোমালোকৰ প্ৰথমতে গ্ৰুপ এ কথা ক'ব কাৰণে চেষ্টা কৰিম গ্ৰুপ এ আৰু গ্ৰুপ বি যেটো দুটা আছে গতিকে তোমালোকৰ গ্ৰুপ এৰ কথা ক'ব কাৰণে চেষ্টা কৰিম গ্ৰুপ এ যিখিনি গদ্যাংশৰ তোমালোকৰ ছাত্ৰ জীৱনৰ সমাজ সেৱা আৰু ভাৰতীয় সংস্কৃতি এই দুটা চেপ্টাৰৰ পৰা তোমালোকৰ 12 নম্বৰ আহিব তাৰ পিছত এই 2 নম্বৰতে ইন্টাৰনেটৰ তিতা মিঠা আৰু অৰুণিমা সিনহা এই চেপ্টাৰ দুটাৰ পৰা তোমালোকৰ 12 নম্বৰ আহিব তাৰ পিছত তোমালোকৰ আহিব অৰণ্য যাত্ৰা নামৰ যেটো চেপ্টাৰটোৰ পৰা 6 নম্বৰ আহিব আৰু গল্পৰ ক্ষেত্ৰত তোমালোকৰ এখিনি আহিব চেপ্টাৰ এই গ্ৰুপ এৰ পৰা তাৰ পিছত পদ্যাংশৰ ক্ষেত্ৰত তোমালোকৰ বৰগীত আৰু জিকিৰ এই দুটাৰ পৰা আহিব তোমালোকৰ 9 নম্বৰ আৰু প্ৰশস্তি পৰা আহিব তোমালোকৰ 4 নম্বৰ এখিনি হল গ্ৰুপ এৰ গদ্যাংশ আৰু পদ্যাংশ তাৰ পিছত তোমালোকৰ ব্যাকৰণ কি আহিব তোমালোকে চাই লোৱা নৱম শ্ৰেণীৰ ব্যাকৰণৰ উপৰিও অৰ্থাৎ নৱম শ্ৰেণীত তোমালোকে যি ব্যাকৰণ পাইছিলা সেই ব্যাকৰণৰ উপৰিও কি আহিব তোমালোকে চোৱা সমাস সন্ধি বাক্য পৰিৱৰ্তন বুলি কোৱাৰ লগে লগে সৰল যৌগিক আৰু জটিল আমাৰ তিনি প্ৰকাৰৰ বাক্য থাকে সৰল বাক্য যৌগিক বাক্য আৰু জটিল বাক্য এই তিনি প্ৰকাৰৰ বাক্য আহিব তোমালোকৰ নত্যবিধি আৰু সত্যবিধি অৰ্থাৎ নত্যবিধি আৰু সত্যবিধি মানে হৈছে তোমালোকৰ নিশ্চয় ইতিমধ্যে জানিছা বা তোমালোকৰ ছাৰ বাইদেউ সকলে কৈছে যে কেনেকুৱা ধৰণে ন হয় বা কেনেকুৱা মধ্যাখৰ পিছত ন কেনেকুৱা মধ্যাখৰ পিছত ন আৰু এই তেনেকুৱা ধৰণৰ কথাবিলাক যেনেকৈ হ'ল বৰুণ বৰ অৰ্জুগাৰ ৰু মধিনান্ন এই ৰৰ পিছত নটো কি হয় এইখিনি কথা তোমালোকৰ এটা আহিব তাৰ পিছত জ্যোতি চিহ্নৰ ব্যৱহাৰ আৰু খণ্ড বাক্য জ্যোতি চিহ্নৰ ব্যৱহাৰ আৰু খণ্ড বাক্য আহিব জতুৱা ঠাঁচ আহিব বিপৰীতাৰ্থক আৰু অস্তাৰ্যক শব্দ এটা শব্দত প্ৰকাশ আৰু প্ৰত্যয় এইখিনি তোমালোকৰ আহিব আৰু এইকিটাৰ পৰা এইখিনি গ্ৰামাৰৰ ব্যাকৰণৰ পৰা তোমালোকৰ আহিব 10 নম্বৰ তাৰ পিছত তোমালোকৰ আৰু আহিব ভাৱ সম্প্ৰসাৰণ প্ৰতিবেদন বা আবেদন লিখন তোমালোকৰ এখন দৰখাস্ত লিখিব আহিব পাৰে বা ভাৱ সম্প্ৰসাৰণ আহিব পাৰে বা এখন প্ৰতিবেদন লিখিব আহিব পাৰে তাৰ পৰা আহিব 4 নম্বৰ যিকোনো এখন ৰচনা আহিব ৰচনাখনৰ পৰা তোমালোকৰ আহিব 8 নম্বৰ দ্ৰুতপাঠ তোমালোকৰ যিখন দ্ৰুতপাঠ আছে দ্ৰুতপাঠৰ পৰা তোমালোকৰ আহিব 10 নম্বৰ এতিয়া তোমালোকৰ গ্ৰুপ বি যি আছে গ্ৰুপ বিৰ যি এই গদ্যাংশ আৰু পদ্যাংশ আছে সেই কথাখিনি তোমালোকক ক'ব কাৰণে চেষ্টা কৰিম গ্ৰুপ বিৰ গদ্যাংশৰ পৰা তোমালোকৰ এটাই আহিব প্ৰাচীন ভাৰতীয় শিক্ষা তাৰ পৰা আহিব 10 নম্বৰ আৰু গ্ৰুপ বিৰ পদ্যাংশৰ পৰা আহিব থৰ ঝাৰু থৰ ভাই তাৰ পৰা আহিব 8 নম্বৰ আৰু তোমালোকৰ ব্যাকৰণৰ ক্ষেত্ৰত কি আহিব নৱম শ্ৰেণীৰ ব্যাকৰণৰ উপৰিও ফুল বাক্যৰ শুধৰণি উপসৰ্গ অনুসৰ্গ সমাৰ্থক শব্দ পুৰণি শব্দৰ আধুনিক ৰূপ এইখিনি পৰা তোমালোকৰ আহিব 7 নম্বৰ আৰু এনেকৈ সৰ্বমুঠ মিলি তোমালোকৰ কিমান নম্বৰ আহিব 100 নম্বৰ আহিব গতিকে সুন্দৰকৈ মই তোমালোকক কৈ দিছো কোনটো চেপ্টাৰৰ পৰা কিমান আহিব গ্ৰামাৰৰ পৰা কিমান আহিব তোমালোকে এনেকুৱা ধৰণে তোমালোকৰ প্ৰস্তুতি চলাবা এতিয়া ইংলিছ সাবজেক্টৰ কাৰণে তোমালোকৰ কি আহিব বা কোনটো চেপ্টাৰৰ পৰা কিমান মাৰ্কস আহিব এই কথাখিনি মই তোমালোকক কৈ দিব কাৰণে চেষ্টা কৰিম প্ৰথম কথাটো হ'ল তোমালোকৰ ইংৰাজীত যেহেতু এই 10 মাৰ্কসৰ ইন্টাৰনেল এসেসমেন্ট আছে প্ৰ্যাকটিক্যাল আছে গতিকে তোমালোকে এক্সাম হলত 90 মাৰ্কসৰ কোৱেশ্যন কৰিব লাগিব অৰ্থাৎ 3 ঘণ্টাত তোমালোকে 90 মাৰ্কসৰ কোৱেশ্যন কৰিব লাগিব আৰু তোমালোকে 27 পাস মাৰ্ক পাব লাগিব এতিয়া তোমালোকৰ মই গুটেই হাফ ইয়াৰলিৰ কাৰণে কি আহিব সেইখিনি ডিটেইলছ ক'বৰ কাৰণে চেষ্টা কৰিম তোমালোকে চোৱা
ইয়াতে তোমালোকৰ যিখিনিত আন্ডাৰলাইন কৰা আছে সেইখিনি তোমালোকৰ কিহত আহিব হাফ ইয়াৰলি এক্সামিনেশ্যনত আহিব এতিয়া ৰিডিং কম্প্ৰিহেনশ্যনৰ ক্ষেত্ৰত তোমালোকৰ যেহেতু সিন আৰু আনসিন দুটা পেজ দুটা মানে পেৰাগ্ৰাফ আহিব তেতিয়া ইয়াতে তোমালোকৰ কি আহিব হাফ ইয়াৰলিত আনসিনৰ পৰা 5 মাৰ্কস আহিব অৰ্থাৎ সিনটো তোমালোকৰ নাহে এনুৱেলত সিন আৰু আনসিন দুটা লাগিব এটা অৰ্থাৎ সিন আৰু আনসিন মানে হৈছে তোমালোকৰ কিতাপৰ বাহিৰৰ পৰা এটা কম্প্ৰিহেনশ্যন তোমালোকৰ আহিব তাৰ পিছত ৰাইটিংৰ ক্ষেত্ৰত কি আহিব ট্ৰান্সলেচন অবলিক সাবষ্টেন্স এই দুটাৰ ভিতৰত এটা আহিব 6 মাৰ্ক তাৰ পিছত ৰাইটিংৰ ক্ষেত্ৰত কি আহিব আৰু ষ্টৰী ৰাইটিং আৰু লেটাৰ ৰাইটিং ইয়াৰ ভিতৰত তোমালোকৰ কি আহিব 11 মাৰ্কস আহিব তাৰ পিছত তোমালোকৰ গ্ৰামাৰৰ ক্ষেত্ৰত কি আহিব তোমালোকৰ চোৱা ডিটাৰমিনাৰ্স টেন্স ফৰ্মস এই তিনিটা তাৰ পিছত ভোকেবুলাৰি সিনথেসিস অফ সেন্টেন্স ভাৰ্ব ফেসেস ইয়াৰ পৰা আহিব তোমালোকৰ টোটাল 17 মাৰ্কস এইখিনি তোমালোকে গম পালা এইখিনি হাফ ইয়াৰলিৰ কাৰণে তাৰ পিছত তোমালোকৰ এতিয়া তোমালোকৰ যি টেক্সট বুকৰ প্ৰচৰ পৰা অৰ্থাৎ গদ্যৰ পৰা কি আহিব তোমালোকৰ চোৱা গদ্যৰ পৰা তোমালোকৰ আহিব এই লেটাৰ টু গড তাৰ পিছত নেলসন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম এই তিনিটা চেপ্টাৰৰ পৰা তোমালোকৰ আহিব 19 মাৰ্কস আৰু ক্ৰক চেপ্টাৰটোৰ পৰা তোমালোকৰ আহিব 10 মাৰ্কস এতিয়া তোমালোকে এনেকুৱা ধৰণে পঢ়িব লাগিব এই লেটাৰ টু গড নেলসন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম এই দুটাৰ পৰা আহিব তোমালোকৰ 19 মাৰ্কস আৰু ক্ৰক চেপ্টাৰটোৰ পৰা তোমালোকৰ আহিব 10 তাৰ পিছত পোয়েট্ৰিৰ ক্ষেত্ৰত অৰ্থাৎ কবিতাৰ ক্ষেত্ৰত এ টাইগাৰ ইন দি জু আমাণ্ডা এনিমেলছ আৰু দি বল পেন এই চাৰিটা চেপ্টাৰৰ পৰা তোমালোকৰ কিমান নম্বৰ আহিব টোটাল 12 নম্বৰ আহিব তাৰপিছত সাপ্লিমেন্টাৰী তোমালোকৰ যিখন আছে তাৰ পৰা এই দুটা চেপ্টাৰ আহিব এই দুটা চেপ্টাৰ হেৰিটা হৈছে দি মিডনাইট ভিজিটৰ এ কুৱেশ্যন অফ টাস্ক ইয়াৰ পৰা তোমালোকৰ 10 মাৰ্কস আহিব গতিকে সৰ্বমুঠ তোমালোকৰ 90 মাৰ্কস ইন্টাৰনেল এসেসমেন্টত 10 মাৰ্কস টোটাল আহিল 100 মাৰ্কস এইটো তোমালোকে গম পালা গতিকে তোমালোকে ভালদৰে এবাৰ মিলাই চাই লবা ভিডিওটো তোমালোকে স্ক্ৰিনশ্বট মাৰি লৈ তোমালোকে এই সিলেবাসখন তোমালোকে ঠিক কৰি ল'ব পাৰিবা মৰমৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া তোমালোকৰ অংকৰ যিখন কিতাপ অংক কিতাপখনৰ পৰা কোনটো চেপ্টাৰৰ পৰা কিমান নম্বৰ আহিব বা কিমানটা চেপ্টাৰ তোমালোকৰ হাফ ইয়াৰলিত আহিব এই কথাটো ক'বৰ কাৰণে চেষ্টা কৰিম ইংৰাজী যেনেকুৱা ধৰণে তোমালোকে এক্সাম হলত 90 মাৰ্কসৰ কুৱেশ্যন কৰিব লাগিব অংকৰো 90 মাৰ্কসৰ কুৱেশ্যন কৰিব লাগিব আৰু পাস কৰিবৰ কাৰণে 27 মাৰ্কস পাব লাগিব গতিকে তোমালোকে চোৱা ইয়াৰে তোমালোকৰ যেটো ৰিভাইজ চেপ্টাৰ তোমালোকৰ চেপ্টাৰ আৰম্ভ হোৱাৰ আগতে এটা ৰিভাইজ চেপ্টাৰ আছে তাৰ পৰা তোমালোকৰ হাফ ইয়াৰলি 10 মাৰ্কস আহিব 1 নম্বৰ চেপ্টাৰটোৰ পৰা তোমালোকৰ 10 মাৰ্কস আহিব 2 নম্বৰ চেপ্টাৰটোৰ পৰা হাফ ইয়াৰলি তোমালোকৰ 12 মাৰ্কস আহিব 3 নম্বৰ চেপ্টাৰটোৰ পৰা হাফ ইয়াৰলি তোমালোকৰ 12 মাৰ্কস আহিব 4 নম্বৰ চেপ্টাৰটোৰ পৰা তোমালোকৰ হাফ ইয়াৰলি 12 মাৰ্কস আহিব 6 নম্বৰ চেপ্টাৰটোৰ পৰা তোমালোকৰ হাফ ইয়াৰলি 12 মাৰ্কস আহিব 7 নম্বৰ চেপ্টাৰটোৰ পৰা তোমালোকৰ হাফ ইয়াৰলি 10 মাৰ্কস আহিব আৰু 8 নম্বৰ চেপ্টাৰটোৰ পৰা তোমালোকৰ 12 মাৰ্কস আহিব টোটাল তোমালোকৰ 90 মাৰ্কস এনেকুৱা ধৰণে আহিব ইয়াৰ পিছত মই তোমালোকক ক'ব বিচাৰিম সায়েন্সৰ যিখন পেপাৰ বা সায়েন্সৰ কিতাপখনৰ বিষয়ে ক'বৰ কাৰণে চেষ্টা কৰিম অংক আৰু ইংৰাজীৰ দৰে সায়েন্সৰো তোমালোকৰ 3 ঘণ্টাত 90 মাৰ্কসৰ কুৱেশ্যন কৰিব লাগিব আৰু পাস কৰিবৰ কাৰণে 27 নম্বৰ তোমালোকে পাব লাগিব আৰু হাফ ইয়াৰলিত কোন কেইটা চেপ্টাৰৰ পৰা কিমান নম্বৰ আহিব হেতু মই তোমালোকক ক'বৰ কাৰণে চেষ্টা কৰিম তোমালোকে চোৱা তোমালোকৰ যেটো চেপ্টাৰ নম্বৰ 1 ৰ পৰা তোমালোকৰ আহিব 12 মাৰ্কস হাফ ইয়াৰলিত চেপ্টাৰ নম্বৰ 2 ৰ পৰা তোমালোকৰ আহিব 10 মাৰ্কস চেপ্টাৰ নম্বৰ 5 ৰ পৰা তোমালোকৰ আহিব 10 মাৰ্কস চেপ্টাৰ নম্বৰ 6 ৰ পৰা তোমালোকৰ আহিব 12 মাৰ্কস চেপ্টাৰ নম্বৰ 7 ৰ পৰা তোমালোকৰ আহিব 8 মাৰ্কস চেপ্টাৰ নম্বৰ 9 ৰ পৰা তোমালোকৰ আহিব 10 মাৰ্কস চেপ্টাৰ নম্বৰ 10 ৰ পৰা আহিব তোমালোকৰ 14 মাৰ্কস চেপ্টাৰ নম্বৰ 11 ৰ পৰা তোমালোকৰ আহিব 8 মাৰ্কস আৰু চেপ্টাৰ নম্বৰ 14 ৰ পৰা তোমালোকৰ আহিব 6 মাৰ্ক টোটাল তোমালোকৰ 90 মাৰ্কসৰ কুৱেশ্যন আহিব আৰু এই 90 মাৰ্কস তোমালোকৰ হাফ ইয়াৰলিত আহিব গতিকে কোন কেইটা চেপ্টাৰৰ পৰা তোমালোকে কিমান নম্বৰ আহিলে এটো গম পালা তেনেকুৱা ধৰণে তোমালোকে বহিত নোট কৰি ল'বা এতিয়া তোমালোকৰ সোশ্যাল সায়েন্স সাবজেক্টৰ বিষয়ে ক'বৰ কাৰণে চেষ্টা কৰিম সোশ্যাল সায়েন্স সাবজেক্টটো তোমালোকৰ প্ৰেক্টিকেল থাকিব গতিকে তোমালোকে 90 মাৰ্কসৰ কুৱেশ্যন কৰিব লাগিব সোশ্যাল সায়েন্সৰ কাৰণে তোমালোকৰ প্ৰথম যেটো চেপ্টাৰ বংগ বিভাজনৰ চেপ্টাৰটোৰ পৰা তোমালোকৰ এই হিষ্ট্ৰীৰ 15 নম্বৰ আহিব তাৰ পিছত মহাত্মা গান্ধী আৰু ভাৰতবৰ্ষৰ স্বাধীনতা আন্দোলন সেই চেপ্টাৰটোৰ পৰা তোমালোকৰ 15 নম্বৰ আহিব আৰু এই যেটো আছে যে অসমত কৃষক বিদ্ৰোহ
বিভিন্ন ধৰণৰ কৃষক বিদ্ৰোহ সেই কৃষক বিদ্ৰোহৰ চেপ্টাৰটোৰ পৰা তোমালোকৰ আহিব 10 নম্বৰ সৰ্বমুঠ তোমালোকৰ কিমান নম্বৰ আহিব এই 30-40 নম্বৰ তোমালোকৰ হাফ ইয়াৰলিত হিষ্ট্ৰী পাৰ্টটোৰ পৰা আহিব তাৰ পিছত তোমালোকৰ যেটো জিওগ্ৰাফি পাৰ্টৰ পৰা তোমালোকৰ যেটো দুটা চেপ্টাৰ আহিব দুটা চেপ্টাৰ এটা হৈছে অৰ্থনৈতিক ভূগোল পাৰ্টৰ পৰা তোমালোকৰ 15 নম্বৰ আহিব আৰু এনভায়ৰনমেন্ট আৰু এনভায়ৰনমেন্টাল প্ৰবলেম পৰিবেশ আৰু পাৰিবেশিক সমস্যাৰ নম্বৰ পাৰ্টৰ পৰা তোমালোকৰ 15 নম্বৰ সৰ্বমুঠ 30 নম্বৰ আহিব অৰ্থাৎ তোমালোকৰ হিষ্ট্ৰী পাৰ্টৰ পৰা হিষ্ট্ৰী পাৰ্টটোৰ পৰা তোমালোকৰ হাফ ইয়াৰলিত আহিব 40 নম্বৰ আৰু জিওগ্ৰাফিৰ পৰা তোমালোকৰ আহিব 30 নম্বৰ তাৰ পিছত তোমালোকৰ যেটো তোমালোকৰ পলিটিক্যাল সায়েন্সৰ যেটো পাৰ্ট সেই পাৰ্টটোৰ প্ৰথম চেপ্টাৰটো হৈছে ভাৰতীয় গণতন্ত্ৰ সেই ভাৰতীয় গণতন্ত্ৰ পাৰ্টটোৰ পৰা তোমালোকৰ 10 নম্বৰ আহিব আৰু ঠিক একেদৰে তোমালোকৰ যেটো আছে ইকোনমিক্স অৰ্থাৎ অৰ্থনীতিৰ মুদ্ৰা আৰু বেংক ব্যৱস্থা পাৰ্টটোৰ পৰা তোমালোকৰ 10 নম্বৰ আহিব সৰ্বমুঠ তোমালোকৰ 90 নম্বৰ আহিব এনেকুৱা ধৰণে তোমালোকৰ হাফ ইয়াৰলি তোমালোকৰ প্ৰত্যেকটো চেপ্টাৰৰ পৰা এনেকুৱা ধৰণৰ নম্বৰবিলাক আহিব তোমালোকে ভালদৰে নোট কৰি লোৱা এতিয়া তোমালোকে চোৱা তোমালোকৰ ইয়াৰ পিছত যেটো আছে হেতু হৈছে এডভান্স ম্যাথমেটিক্স যিসকল ছাত্ৰ ছাত্ৰীৰ ঐচ্ছিক মানে কি হয় অংক ঐচ্ছিক গণিত আছে তেওঁলোকৰ কোনটো চেপ্টাৰৰ পৰা কিমান আহিব মই হেতু ক'ব কাৰণে চেষ্টা কৰিম তোমালোকে চোৱা তোমালোকৰ এডভান্স ম্যাথমেটিক্সৰ 1 নম্বৰ চেপ্টাৰটোৰ পৰা আহিব 18 মাৰ্কস 2 নম্বৰ চেপ্টাৰটোৰ পৰা আহিব 20 মাৰ্কস 3 নম্বৰ চেপ্টাৰটোৰ পৰা আহিব 20 মাৰ্কস 4 নম্বৰ চেপ্টাৰটোৰ পৰা আহিব 20 মাৰ্কস 5 নম্বৰ চেপ্টাৰটোৰ পৰা আহিব তোমালোকৰ 12 মাৰ্কস এনেকুৱা ধৰণে তোমালোকৰ 90 মাৰ্কস আহিব আৰু ইয়াতেও 10 মাৰ্কস ইন্টাৰনেল এসেসমেন্ট থাকিব গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক মই এই দশম শ্ৰেণীৰ হাফ ইয়াৰলিৰ কাৰণে অৰ্থাৎ সমহীলা পৰীক্ষাৰ কাৰণে কোনটো সাবজেক্টৰ পৰা কেনেকুৱা ধৰণৰ নম্বৰ আহিব এই কথাখিনি তোমালোকক ক'বৰ কাৰণে চেষ্টা কৰিলো তোমালোকে নিশ্চয় ভিডিওটো জৰিয়তে উপকৃত হৈছে আৰু তোমালোকে ভিডিওটো চোৱাৰ পিছত যদি ভাবা ভিডিওটো ইনফৰমেটিভ হৈছে অনুগ্ৰহ কৰি তোমালোকে ভিডিওটো আগলৈকে ফৰৱাৰ্ড কৰিবা ধন্যবাদ